তেওঁলোকে যদি আমি অবজ্ঞা করব, তেওঁলোকে যদি শিক্ষা গ্রহণ করব নিদিও, তেওঁলোকে যদি আমি বাল্য বিবাহ দিও আর তেওঁলোকে যদি অধিকার আমি নিদিও আর যিকোনো ব্যবস্থা লওতে বা ডিসিশন লওতে তেওঁলোকে যদি সহায় নলওঁ, তেওঁলোকৰ লগত যদি আলোচনা নকৰোঁ, তেনেহ'লে আমাৰ সমাজখন কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। যিটো কয় আমাৰ নাৰী সবলীকৰণ, আমি নাৰী সবলীকৰণ কৰিব লাগিব, তেতিয়াহ'লে আমাৰ সমাজখন আগবাঢ়ি যাব। যিয়ে নহওক চাদৰ ভাই, আমাৰ নাৰী সমাজ শিক্ষাত এতিয়াও বহুত পিছপৰি আছে, বহুত পিছপৰি আছে। কিয়নো আমাৰ সকলে এই নাৰী সমাজক অৱজ্ঞা কৰে, তেওঁলোকৰ লিখা পঢ়াত তেওঁলোকে আগবাঢ়ি যাব নিদিয়ে, আৰু যিমান পাৰে সোনকালে বাল্য বিবাহ 18 বছৰৰ আগতে বিয়া দি দিয়ে। এতিয়াও আমি দেখা পাইছোঁ, এতিয়াও দেখা পাইছোঁ যে 15 বছৰ 16 বছৰ হৈছে, ক্লাছ 7-8 পঢ়ি আছে, তেওঁলোকক 18 বছৰ বুলি কৈ বিয়া দি দি আছে। কিয়নো এই 18 বছৰ বিয়া দিলে কি হ'ব? তেওঁৰ একো জ্ঞান নাই, তেওঁৰ বিদ্যা নাই, শিক্ষা নাই, তাৰ কাৰণে কি হ'ব? কম বয়সতে ল'ৰা ছোৱালী জন্ম হ'ব, কম বয়সতে তেওঁলোকৰ ৰক্তক্ষৰণ হ'ব, এনেমিক হ'ব, ৰক্তক্ষৰণ হ'ব, আৰু তেওঁলোকৰ মৃত্যুমুখত পৰিব। যিয়ে নহওক শ্ৰোতা ৰাইজ, আপোনালোকে আগবাঢ়ি আহক, আমি আশা ৰাখিছোঁ এনেকুৱা জাতীয় বিদ্যালয় লিখা পঢ়া কৰাই আমি 100% মহিলাসকলক আমি শিক্ষা দিওঁ আৰু শিক্ষিত কৰোঁ। যিয়ে নহওক নেক্সট, কেইদিনমান আগত আমাৰ মাননীয় শিক্ষামন্ত্ৰী, আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে এটা ঘোষণা কৰিছে, কিছুমানে হয়তো শুনিছে যে আমাৰ মানুহখিনি 500 ডক্টৰৰ ভিতৰত 3 হয় আমাৰ মুছলিম ডক্টৰ। এনে হ'ব পাৰিছে নেকি? এনে হ'ব পৰা নাই। তেওঁলোকে শিক্ষিত হৈছে, তেওঁলোকে লিখা পঢ়া কৰিছে, শ্ৰম কৰিছে, কষ্ট কৰিছে, তাৰ বিনিময়ত আমাৰ ইমানখিনি ডক্টৰে চাকৰি পাইছে। আৰু আপোনালোকে এটা বস্তু জানে, ইডব্লিউএছ ইকনমিকেলি উইক ছেকশ্যন, ইয়াতেও আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল যে 400 ইডব্লিউএছ চাকৰিৰ ভিতৰত 350 আমাৰ এই ছেকশ্যন চৰঞ্চলৰ মুছলমানে পাইছে। সেইকাৰণে কৈছোঁ আপোনালোকে শিক্ষিত হ'ব লাগিব। আমি শিক্ষিত হৈ আমাৰ কোৱালিটি দি আমি এই চাকৰিখিনি ল'ব লাগিব, আমি পাৰিম। আচ্ছা, লগতে আৰু এটা বস্তু মই লক্ষ্য কৰিছোঁ যে আমাৰ মানুহখিনি কৰ্মমুখী হৈছে ঠিকেই, সৰু সৰু ল'ৰা ছোৱালী ল'ৰাবিলাকক কৰ্মত নিয়োগ কৰিছে, কৰ্মত নিয়োগ কৰক, মই আপত্তি নাই, মই সেইবিলাকৰ লগত একো নকওঁ, কিন্তু ঘটনা যে শিক্ষিত কৰক, শিক্ষিত কৰি যিকোনো কামত লগাব, কাৰণ তেতিয়াহ'লে কি হ'ব, আমাৰ সমাজখন, আমাৰ সমাজখন সঠিক পথত পৰিচালিত হ'ব। গতিকে আৰু আমাৰ বয়োজ্যেষ্ঠ মানুহখিনি আছে, তেওঁলোকক লৈ মোৰ এইটো অনুৰোধ, তেওঁলোকে যাতে শাৰীৰিক পৰিশ্ৰম কৰে, শাৰীৰিক পৰিশ্ৰম মানে তেওঁলোকে ৰাতিপুৱা যাতে তেওঁলোকে খোজকাঢ়ে অন্তত আধা ঘণ্টা, তেওঁলোকে শাৰীৰিক হিচাপে সুস্থ থাকিব। কাৰণ দেখা গৈছে এতিয়া মেক্সিমাম মানুহৰ ডায়েবেটিছে দেখা দিছে। গতিকে এই বেমাৰটো এইকাৰণে হৈছে যে আমাৰ খাদ্য সম্ভাৰ, উন্নতমানৰ খাদ্য খাই আছোঁ কিন্তু আমাৰ শাৰীৰিক পৰিশ্ৰম নাই। গতিকে আমি তাৰ কাৰণে আমি শাৰীৰিক পৰিশ্ৰম লাগিব, পৰিশ্ৰম মানে ব্যায়াম লাগিব, আৰু অন্তত আধা ঘণ্টা 40 মিনিট আপোনালোকে খোজকাঢ়িব, তেতিয়াহ'লে আপোনালোকৰ কোনো বেমাৰ নাথাকিব।
যেন সময় কম আর এই আদর্শ জাতীয় বিদ্যালয়ের প্রধান শিক্ষক বর ভাতৃ হয় আর এই স্কুলের শিক্ষক সমাজ ম্যানেজমেন্ট কমিটির মোক আদরে আনি এই দুয়াশা কোয়ার কারণে সুবিধা দিয়ার কারণে মানে অশেষ ধন্যবাদ জানাইছো। আশা রাখি আপনাদের সকলে আগবাড়ি আহি এই আদর্শ জাতীয় বিদ্যালয়টি উন্নত মানের হলে আর মোর ফলের যখন সহায় করব নিশ্চয় করিম। আশা রাখি আপনাদের ভালো থাকব, মোর কারণে দোয়া করব। ইতিমধ্যে মোর প্রমোশন হব, হয়তো মই বরপাড়া সিভিল হসপিটালত নাথাকো, মই হয় বরপাড়া ডিস্ট্রিক্ট নহলে বেলেগ ডিস্ট্রিক্ট মই গুছি যাম। আমার কারণে দোয়া করব, আপনাদের কারণে দোয়া করুন। এইখানে কই মোর ক্ষুদ্র বক্তব্য সামান্য মানুষ, ধন্যবাদ।